নমস্কাৰ। সমষ্টি উন্নয়নৰ বাবে বিধায়ক পুঁজি অতিকৈ গুৰুত্বপূৰ্ণ, কিন্তু সেই বিধায়ক পুঁজিৰ প্ৰায় 700 আঁচনিৰ বেছিভাগতেই অসমত এতিয়া ব্যাপক কেলেংকাৰী সংঘটিত হৈছে। এই মুহূৰ্তৰ ডাঙৰ এটা খবৰ আমি লৈ আহিছোঁ। বিধায়ক পুঁজি, বিধায়ক উন্নয়ন পুঁজিৰ আঁচনিত লৈ ভয়াৱহ কেলেংকাৰী, বিধায়ক উন্নয়ন পুঁজিক লৈ ভয়াৱহ কেলেংকাৰী সংঘটিত হৈছে। 700 আঁচনিৰ বেছিভাগ আঁচনিতে কেলেংকাৰী ধৰা পৰিছে। যোৰহাট উপায়ুক্তৰ কাৰ্যালয়ত মুখ্যমন্ত্ৰী তদাৰকী কুকে হঠাৎ বৃহৎ অভিযান চলাইছে। বিকেন্দ্ৰীকৃত পৰিকল্পনা শাখাত সোমাইছে এই বৃহৎ অভিযানকাৰী দলটো। মৰিয়নি সমষ্টিৰ ৰূপায়ণ হৈছিল 700 আঁচনি, ইয়াৰে বেছিভাগ আঁচনিত বৃহৎ কেলেংকাৰী হোৱাৰ অভিযোগ উঠাৰ পিছতে উপায়ুক্তৰ কাৰ্যালয়তে অভিযোগ উঠিছিল কেলেংকাৰী হৈছে। তাৰপিছতে অভিযান 2011 পৰা 2017 ৰূপায়ণ হোৱা আঁচনিত কেলেংকাৰী ধৰা পৰিছে, আৰু সেইবাবে মুখ্যমন্ত্ৰী তদাৰকী কোষৰ এটা বৃহৎ দলে অভিযান চলাইছে। বৃহৎ পৰিমাণৰ নথি পত্ৰ জব্দ কৰি তদন্ত ইতিমধ্যে আৰম্ভ কৰিছে, আৰু এয়া যোৰহাট উপায়ুক্তৰ কাৰ্যালয়ত এয়া অভিযানকাৰী দল সোমাইছে। মুখ্যমন্ত্ৰী তদাৰকী কোষৰ এইসকল সদস্যই অভিযান চলাইছে উপায়ুক্ত কাৰ্যালয়ত, পৰিকল্পনা শাখাৰে অভিযান চলিছে। অধিক জানিবৰ বাবে আমি এই মুহূৰ্তত সংযোগ স্থাপন কৰিছোঁ টাইম এইটৰ যোৰহাটৰ সাংবাদিক ঋতুৰাজৰ সৈতে। ঋতুৰাজ, আপোনাৰ কাষলৈ আহিছোঁ, এই মুহূৰ্তত নতুন খবৰ কি আছে? আজি উপায়ুক্ত কাৰ্যালয়ৰ যি বিকেন্দ্ৰীকৃত পৰিকল্পনা শাখাত মুখ্যমন্ত্ৰী তদাৰকী কোষৰ এটা দলে অভিযান চলাইছিল। আচলতে 2011 চনৰ পৰা 2017 মৰিয়নি বিধানসভা সমষ্টিত বিধায়ক উন্নয়ন পুঁজিত যি কেলেংকাৰী সংঘটিত হোৱাৰ এক অভিযোগ স্থাপন হৈছিলে, সেই অভিযোগৰ ভিত্তিতে আচলতে এই দলটোৱে ইয়াত আজি তদন্ত কৰে আৰু বহু নথি পত্ৰ জব্দ কৰিছে বুলিও জানিব পৰা গৈছে। আৰু ইয়াত আচলতে 700 আঁচনি সেই সময়ছোৱাত ৰূপায়ণ কৰিব লাগিছিল, কিন্তু 700 আঁচনিতে আচলতে এনেধৰণৰ কিছু বিসংগতি দেখা পোৱা গৈছিল, আৰু সেই অভিযোগতে আজি আহি এই দলটোৱে আচলতে ইয়াত তদন্ত আৰম্ভ কৰিছে। হয় ঋতু, হয়, এই কেলেংকাৰী পৰিমাণ অনুমানিক কিমানমান হ'ব বুলি আশা কৰিব পাৰি? কিয়নো এটা বৃহৎ মুখ্যমন্ত্ৰী তদাৰকী কোষে যিহেতু অভিযান চলাইছে, গতিকে কেলেংকাৰী বৃহৎ। হয় ঋতুস্মিন, আমি আচলতে যিজন তদন্তকাৰী বিষয়া আহিছিল আমি তেখেতৰ লগত কথা পাতিবলৈ যত্ন কৰিছিলোঁ, আৰু তেখেতে আমাক জনোৱা অনুসৰি এই তদন্ত যি ধনৰ পৰিমাণ আছে, যি কেলেংকাৰী অভিযোগ উত্থাপন হৈছে, সেই কেলেংকাৰী ধন আচলতে কোটি টকাৰো অধিক হ'ব বুলি তেওঁ আমাক জানিবলৈ দিছে। হয় ঋতুস্মিন, ধন্যবাদ জনাইছো। আমাৰ এটা মানে কমপ্লেইন এটা হৈছে, এইটো মৰিয়নি LAC-ত MLA LAD ফাণ্ডৰ 2011-12 পৰা 16-17 মানে ধৰি লওক 700 স্কিম মানে এইটো চেংচন হৈছে। কিমান স্কিম চেংচন হৈছে? 700 স্কিম আছে। 700? আচ্ছা, তো সেইবিলাকত মানে মোটামুটি কাম নোহোৱা বুলি এলিগেশ্যন দিছে, তো আমি জাষ্ট এই তদন্ত আৰম্ভহে কৰিছোঁ। মানে কিমান কিমান টকাৰ এইটো এলিগেশ্যনটো আছে? প্ৰায় 1 কোটিমান টকা। 1 কোটিমান টকা? আৰু স্কিমৰ সংখ্যাটো কিমান কৈছে? 700। হয়, এইটো প্ৰথম আজি আপোনালোকে আহিছে নেকি এনকোৱাৰী কাৰণে? আমি প্ৰথম মানে আজি ডকুমেণ্টৰ কাৰণে আহিছোঁ, তাৰপিছত ফিল্ডত মানে গৈ আৰু এইবিলাক চেক কৰিব লাগিব। হয়, আঁচনিবিলাক কোন কোন আঁচনি? MLA LAD আৰু মৰিয়নি LAC। হয় হয় হয়, ঠিক আছে। তাৰমানে ৰূপজ্যোতি কুৰ্মীৰ বিৰুদ্ধে গোটেই এনকোৱাৰীটো? ৰূপজ্যোতি কুৰ্মীৰ বিৰুদ্ধে নহয়, কিয় মানে স্কিমটো গভৰ্ণমেণ্ট এমপ্লয়ীয়ে ইমপ্লিমেণ্ট কৰে। হয়, তো এইটো মানে কনষ্ট্ৰাকশ্যন কমিটিৰ দ্বাৰা কৰাইছিল। হয়, গতিকে এইবিলাক মানে MLA ডাইৰেক্ট ইনভলভমেণ্ট এইবিলাকত নাথাকে জেনেৰেলি।